নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ সকলো কাজিৰ নতুন এটা ভিডিঅ'লৈ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক মই জনাম যে মুখ্যমন্ত্ৰী মহিলা উদ্যমীতে যি এই ফৰ্মখন দিছিলে এই ফৰ্মখন বহুতেই ফিল আপ কৰিব পৰা নাই এতিয়ালৈ আৰু বহুতে এই ফিল আপ কৰোঁতে বহুত ধৰণৰ প্ৰব্লেম হৈছে গতিকে সবিশেষ আজি এই ভিডিঅ'টোত জনাম ভিডিঅ'টো শেহলৈকে চাব ষ্টেপ বাই ষ্টেপ আপোনালোকক জনাম যে আপোনালোকে কি কি ফিল আপ কৰিব লাগিব কি কি ফিল আপ কৰিব নালাগে সকলোখিনি এই ভিডিঅ'তে জনাম আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভালকৈ প্ৰথমৰ পৰা শেষলৈ চায় তেনেহ'লে আৰু মই ভাবোঁ আৰু আপোনালোকে ভিডিঅ' চাব নালাগে ইউটিউবত গতিকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক আৰু যদি কিবা নাজানে তেনেহ'লে এই ভিডিঅ'টোৰ ভি কমেণ্ট ছেকশ্যনতকৈ আপোনালোকে কমেণ্ট কৰিব যে আপোনালোক কিহৰ বিষয়ে জনা নাই ঠিক আছে তেনেহ'লে বলক আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ চাওক পোনপ্ৰথমতে সেই ফৰ্মখন আপোনালোকে এনেধৰণৰ দেখা পাব আপোনালোকে সকলোৱে পাইছে ইতিমধ্যে আৰু ইয়াতে যিটো লিখি দিছে চাওক এইটো ক'ত লিখি দিছে চিৰিয়েল নাম্বাৰ এই চিৰিয়েল নাম্বাৰটো এক্সোৱেলি লিখিব নালাগিছিলে কিন্তু লিখি দিলে এক্সোৱেলি আমি লিখি দিয়া নাই এইটো আপোনাৰ ভিঅ'ৰ পৰা লিখি দিছে যি কি নহওক এইটো আপোনালোকে বাদ দিয়ক কিছুমানৰ লিখা থাকিব কিছুমান লিখা নাথাকে ঠিক আছে তাৰপিছতে আহিলে আপোনাৰ মই ধুনীয়াকৈ আপোনালোকে দেখাই দিছোঁ এইটো চাওক আত্মসহায়ক গোটৰ সদস্যৰ নাম আত্মসহায়ক গোটৰ সদস্যৰ নাম আপোনালোকে কেপিটেল লেটাৰ তেনেধৰণে লিখি দিব ঠিক আছে তাৰপাছত আহিলে আত্মসহায়ক গোটৰ নাম ঠিক আছে আত্মসহায়ক গোটৰ যিটো নাম হ'ব আপোনালোকে ইয়াতে ধুনীয়াকৈ লিখি দিব আৰু বহুতে কি কৰে এই নামটোহে দি দিয়ে এছ এছ জিটো নিদিয়ে অৰ্থাৎ চেল্ফ হেল্প গ্ৰুপ এইটো আপোনালোকে কি কৰিব দি দিব নহ'লে আপোনালোকৰ কিন্তু প্ৰব্লেম হ'ব ঠিক আছে তাৰপাছত তিনি নম্বৰত যদি চাই তেনেহ'লে আপোনালোকে দেখা পাব আত্মসহায়ক গোটৰ এম আই এছ ক'ড ঠিক আছে আপোনালোকে যি ল'ক'চৰ পৰা যি এম আই এছ ক'ডটো দিছে এছ এছ জিৰ যিটো ছটা সংখ্যাৰ আগতে থাকে সেইটো নহয় নতুনকৈ যিটো দিছে এম আই এছ ক'ড সেই এম আই এছ ক'ডটো আপোনালোকে ধুনীয়াকৈ গোটেইটো লিখি দিব ঠিক আছে তাৰপাছত আহিলে আপোনাৰ মোবাইল নাম্বাৰ যিটো আপোনালোকৰ মোবাইল নাম্বাৰ আধাৰ কাৰ্ডৰ লগত লিংক আছে সেই মোবাইল নাম্বাৰটো দিলে বেছি ভাল হয় সেই নাম্বাৰটো আপোনালোকে দি দিব আৰু যদি নাই তেনেহ'লে আপোনালোকৰ ঘৰত যিকোনো চলি আছে সেই নাম্বাৰ দি দিব তাৰপাছত আহিলে জাতি জাতি আপোনালোকৰ যিটো জাতি হয় জেনেৰেল হ'লে জেনেৰেল অ' বি চি হ'লে অ' বি চি এছ টি হ'লে এছ টি এছ চি হ'লে এছ এছ চি ঠিক আছে তাৰপাছত আহিলে আবেদনকাৰী মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি যদি হয় তেনেহ'লে এছ দিব যদি নহয় ন' দিব ঠিক আছে এইটো নহয় কাৰণে মই ন' দিছোঁ ঠিক আছে তাৰপাছত আবেদনকাৰী চাহ জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি যদি হয় এছ কৰিব যদি নহয় তেনেহ'লে ন' ঠিক কৰিব তাৰপাছত যদি চাই ছেভিংছ বেংক একাউণ্ট নম্বৰ ঠিক আছে আপোনালোকৰ যোনখন বেংক একাউণ্ট আপুনি বেংক একাউণ্ট দিব সেই বেংক একাউণ্টৰ গোটেই গোটেইকেইটা নাম্বাৰ ইয়াতে কি কৰিব ফিল আপ কৰি দিব ঠিক আছে তাৰপাছত আহিলে বেংকৰ নেম অৰ্থাৎ আপুনি যিটো বেংকৰ ইয়াতে পাছবুকৰ নাম্বাৰকেইটা দিছে সেই বেংকটোৰ নাম কি ইয়াতে সম্পূৰ্ণৰূপে নামটো লিখি দিব শ্বৰ্ট কাৰ্ডত নিলিখিব নামটো সম্পূৰ্ণৰূপে ইয়াতে লিখি দিব তাৰপাছত আহিলে শাখাৰ নেম অৰ্থাৎ আপোনাৰ ব্ৰাঞ্চ নেমি অৰ্থাৎ এই বেংকটো ক'ত কোনটো ব্ৰাঞ্চৰ হয় সেই সেই ব্ৰাঞ্চৰ নামটো আপোনালোকে ইয়াতে দি দিব ঠিক আছে তাৰ তলত আহিল আই এফ চি আই আই এফ এছ ক'ড অৰ্থাৎ আই এফ চি ক'ডটো যিটো হয় সেইটো ইয়াতে আপোনালোকে কি কৰিব ফিল আপ কৰি দিব আই এফ চি ক'ডটো আপোনালোকে বেংকৰ পাছবুকত পাই যাব আৰু যদি নাজানে তেনেহ'লে মই আপোনালোকক বহুত দিনতে কৈছিলোঁ যে এটা ভিডিঅ' বনাই দিম কিন্তু ভিডিঅ'টো বনাব পৰা নাই মই বনাই দিম বাৰু আপোনালোকে চাব পাৰিব ঠিক আছে আই এফ চি ক'ডটো আপোনালোকে নেটত ধুনীয়াকৈ চাই ল'ব পাৰিব যদি নোৱাৰে মই বনাই দিম অতি শীঘ্ৰে ঠিক আছে তাৰপাছত আহিলে ভিলেজ ভিলেজটো আপোনালোকৰ যিখন গাঁও হয় সেই গাঁওখনৰ নামটো ইয়াতে ধুনীয়াকৈ লিখি দিব ঠিক আছে তাৰপিছত আহিলোঁ নেক্সট নেক্সট ফেজটো হৈছে এনেধৰণৰ ইয়াতে চাওক ইয়াতে লিখা আছে গাঁও পঞ্চায়ত গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতিৰ এছ এম এছ চি সমষ্টিৰ নাম ঠিক আছে আপোনালোকে গাঁও পঞ্চায়তৰ নামটোৱে ধুনীয়াকৈ দি দিব ঠিক আছে তাৰপাছত আহিল ব্লক নেম ঠিক আছে উন্নয়নখণ্ডৰ নাম আপোনালোকে দি দিব ব্লক নেমটো কি হয় তাৰপাছত আহিল ডিষ্ট্ৰিক্ট নেম ঠিক আছে আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম অৰ্থাৎ জিলাখনৰ নাম আপোনালোকে লিখি দিব ঠিক আছে তাৰপাছত ষোল্ল নম্বৰৰ পৰা অলপ জটিল হৈ আহে ষোল্ল নম্বৰৰ পৰা বহুতে ভুল কৰিছে সেইটো কৈছোঁ ষোল্ল নম্বৰত চাওক বিধানসভা সমষ্টিৰ নাম অৰ্থাৎ আপোনালোকৰ এল এ চি নামটো যি হয় আপোনালোকে সেইটো ইয়াতে দি দিব ইয়াতে নাম্বাৰটো দিব নালাগে ইয়াতে নাম্বাৰটো দিব দিয়া নাই চাওক নম্বৰ বুলি কোৱা নাই ইয়াতে নামটো দিব দিছে আপোনালোকে নামটো দি দিব কিছুমানে কি কৰিছে ইয়াতে আগতে নাম্বাৰ নামটো দি দিছে ধৰি লওক ফিফটি ফ'ৰ মৰিগাঁও এনেকৈ নাম মানে নাম্বাৰসহ দিছে নাম্বাৰসহ দিব নালাগে ঠিক আছে এই চাওক এ পিক আই ডি নং অৰ্থাৎ ভোটযুক্ত ভোটাৰ পৰিচয় পত্ৰ নং অৰ্থাৎ ভোটাৰ আইডিৰ যিটো নম্বৰ থাকে সেই নম্বৰটো আপোনাৰ চি টি এছ নাম্বাৰত ধুনীয়াকৈ ভৰাই দিব ঠিক আছে তাৰ তলতে আহিলে গছ চাওক ভোটগ্ৰহণ কেন্দ্ৰৰ নাম অৰ্থাৎ আপোনাৰ আপুনি যোনটো ভোটগ্ৰহণ কেন্দ্ৰত ভোট দিয়ে সেই ভোটকেন্দ্ৰটোৰ নাম ইয়াতে বিচাৰিছে আৰু ইয়াতে এটা কথা হৈছে কি এতিয়া যিবিলাক ভোটকেন্দ্ৰ আছিলে সকলোবিলাক মানে ৰুমবিলাক চেঞ্জ কৰি দিছে আৰু মানে সমষ্টি মানে চেঞ্জ কৰি দিছে গতিকে আপোনালোকে কি কৰিব এই ভোটাৰ আই ডি নাম্বাৰটো নেটত গৈ এ পিক ইনফৰ্মেশ্যনত গৈ এই ভোটাৰ আইডিত নাম্বাৰটো মাৰি চাব আৰু তাত যিটো আপোনাৰ ভোট ভোট ষ্টেচন নাম অৰ্থাৎ ভোটগ্ৰাহে ভোটগ্ৰহণ কেন্দ্ৰৰ নাম আহে সেই কেন্দ্ৰটোহে ইয়াতে লিখিব আপোনালোকৰ ভোটৰ বেকচাইডে যিটো আছে সেইটো লিখিলে আপোনালোকৰ ভুল হ'ব কাৰণ এতিয়া নতুনকৈ চেঞ্জ কৰি দিছে সকলো ঠিক আছে তাৰপিছত আহিল পুলিং ষ্টেচন নং আৰু তাতে আপোনালোকে যেতিয়া চাব তাতে পুলিং ষ্টেচনৰ নম্বৰটো তাতেই পাই যাব আৰু নেক্সট এটা ভিডিঅ'ত মই আপোনালোকক জনাম যে এই বস্তুখিনি আপোনালোকে কেনেধৰণে চাব পাৰিব ঠিক আছে তাৰপিছত আহিল সন্তানৰ সংখ্যা আপোনালোকৰ সন্তানৰ সংখ্যা কেইটা হয় চাওক ইয়াতে সন্তানৰ সংখ্যা বহুতেই বহুত ধৰণে বুজি পোৱা নাই ইয়াতে যদি চাওক আপোনাৰ যদি এটা আছে এটা লিখিব যদি দুটা আছে দুটা লিখিব কিছুমানে কি কৰিছে যদি বিয়া দি দিছে কৈছে যে বিয়া দিয়া ছোৱালী ইয়াতে দিব লাগিবনে নাই চাওক এইটো দিব লাগিব কাৰণ আপুনি বিয়া দিয়া নিদিয়া অলপ প্ৰশ্ন নাই আপোনাৰ সন্তান কেইটা আছে সেইটো খুলিছে গতিকে আপোনাৰ সন্তান যেইটা হয় ইয়াতে লিখি দিব ঠিক আছে আৰু এটা এটা লিখিব নালাগে যদি আপোনাৰ প্ৰেগনেণ্ট হৈ আছে তেনেহ'লে আপোনালোকে ইয়াতে লিখিব নালাগে ঠিক আছে আৰু যদি সন্তান নায়ো তেনেহ'লে আপোনালোকে ইয়াতে ন' দি দিব পাৰে ঠিক আছে তাৰপাছত আহিল চাওক ইয়াতে চাওক বিদ্যালয়লৈ যোৱা তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ কন্যা সন্তানৰ সংখ্যা চাওক ছোৱালীৰ কথা সুধিছে ইয়াতে বিদ্যালয়লৈ গৈ আছে নে নাই ছোৱালী যদি আছে আপোনাৰ তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ যদি ছোৱালী আছে তেনেহ'লে আপুনি সন্তানৰ সন্তানৰ সংখ্যা কেইটা আছে এইটো সুধিছে ঠিক আছে তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ যদি কন্যা সন্তান আছে তেনেহ'লে আপোনালোকে ইয়াতে লিখি দিয়ক যদি এটা আছে এটা লিখক দুটা আছে দুটা লিখক ঠিক আছে আৰু যদি চৈধ্য বছৰৰ পৰা ওপৰ হৈ গৈছে ধৰি লওক পোন্ধৰ বছৰ হৈছে তেনেহ'লে আপোনালোকে জিৰ' লিখি দিয়ক আৰু তিনি বছৰৰ পৰা যদি তলত আছে তেনেহ'লে ইয়াতে জিৰ' লিখি দিয়ক ঠিক আছে তাৰপিছত আহিল বিদ্যালয়ত কন্যা সন্তানৰ নামভৰ্তি কৰোৱা হৈছে নে নাই ঠিক আছে যদি ইয়াতে আপুনি এক লিখি দিছে ধৰি লওক আপোনাৰ তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ ছোৱালী ল'ৰা ছোৱালী ছোৱালী আছে তেনেহ'লে এক লিখিছে তেনেহ'লে সেই ছোৱালীজনীক আপুনি বিদ্যালয়ত নামভৰ্তি কৰি দিছেনে নাই সেইটো লাগিব ঠিক আছে যদি আপোনাৰ চৈধ্য বছৰৰ পৰা ওপৰত আছে বা তিনি বছৰৰ পৰা যদি তলত আছে দুই বছৰ আছে তেনেহ'লে আপোনালোকে ইয়াতে একো লিখিব নালাগে ঠিক আছে যদি আপোনাৰ এই ঘৰটোত যদি জিৰ' হয় তেনেহ'লে ইয়াতে আপোনালোকৰ একো লিখিব নালাগে ইয়াতে জিৰ' নাই বা আপোনালোকে ন দিব পাৰে নট এপ্লিকেবলো দিব পাৰে তাৰপিছত আহিল অমৃত বৃক্ষ আন্দোলনত ৰোপণ কৰা গছপুলিকেইটা জীয়াই আছেনে ডাঙৰ হৈছেনে সুধিছেনে যদি আপোনাৰ জীয়াই আছে বা ডাঙৰ হৈছে তেনেহ'লে ৰেচ দিয়ক যদি ডাঙৰ হোৱা নাই বা মৰি গৈছে তেনেহ'লে আপুনি ন দিয়ক তাৰপিছত ইয়াতে চাওক যদি সেই ঠাইত নতুন গছপুলি ৰোপণ কৰা হৈছেনে নাই যদি সেই ঠাইত আপুনি নতুন গছপুলি ৰোপণ কৰিছে ইয়াতে কি কৰক য়েছ কৰি দিয়ক ঠিক আছে তাৰপিছত সেই দুহেজাৰ একৈছ চনৰ আগতে মাইক্ৰ' ফাইনেন্স ঋণৰ বাহিৰে আত্মসহায়ক গোট গ্ৰাম্য সং সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠনত বেংক বা আন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি যদি পৰিশোধ কৰিছে আপুনি যদি ঋণ লৈছে বা লোৱা নাই তেনে লোৱা নাই যদি নকৰক আৰু যদি লৈছিলে ঋণ পৰিশোধ কৰা নাই তেতিয়াহ'লে আপোনালোকে তেনেহ'লে কি লিখিব লাগিব য়েছ লিখিব লাগিব ঠিক আছে তাৰপিছত আহিল পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ অৰ্থাৎ আপোনালোকে এই পইচাটো যে পাব বিজনেছ প্লেন যে বনাব দিছে আপুনি কিহত খৰচ কৰিব ঠিক আছে সেইটো হৈছে মই লিখিছোঁ ইয়াতে পল্ট্ৰি অৰ্থাৎ বেকৱৰ্ড পল্ট্ৰি ঠিক আছে ইয়াতে বেকৱৰ্ড পল্ট্ৰি আপোন আপোনালোকে হয়তো ছাগলীও লিখিব পাৰে শীত কৃষিও লিখিব পাৰে এগ্ৰিকালচাৰ লিখিব পাৰে ধান খেতি লিখিব পাৰে ঠিক আছে এনেধৰণৰ লিখিব পাৰে ঠিক আছে তাৰপিছত আহিল ডিক্লেৰেশ্যন অৰ্থাৎ আপোনালোকে এই যিখিনি ওপৰৰ যিখিনি লিখিলে এইখিনিৰ ওপৰত ডিক্লেৰশ্যনটো দিব লাগে যে আপুনি এইখিনি শুদ্ধকৈ লিখিছেনে নাই হয় নে সত্য হয় নে নহয় ঠিক আছে আপোনালোকে দুটা অপশ্যন দিছে ইয়াতে চাওক অসমীয়াটো আপোনালোকে লিখিব পাৰে মই শ্ৰীমতী অমু আৰু মোৰ স্বামী বা পিতৃ অমুক ঠিক আছে আপোনালোকে অসমীয়াটো লিখিব পাৰে যদি অসমীয়া নিলিখে ইংলিছত ধুনীয়াকৈ আপোনালোকে ইয়াতে নামটো লিখিব ইয়াতে আপোনাৰ দেউতাৰ পৰা দেউতাৰ পৰা আপোনাৰ স্বামীৰ নাম ইয়াতে লিখি দিব ঠিক আছে তাৰ তলত আহিল আপোনালোকে তাৰ তলত আহিল আপোনাৰ ডেট ঠিক আছে এইটো ডেটটো আপোনালোকে এতিয়া লিখিব নালাগে যেতিয়া জমা দিব তেতিয়া লিখিব আৰু এইটো আপোনাৰ ঠাইৰ ঠাইটোৰ নাম আপোনালোকে ইয়াতে লিখি দিব আৰু তাৰ লগতে আপোনালোকে এইটো চিগনেচাৰ কৰিব লাগিব আবেদনকাৰী স্বাক্ষৰ ঠিক আছে তাৰপিছত আহিল আপোনাৰ সংকল্প এক সংকল্প একত আপোনালোকে অসমীয়াটো ফিল আপ কৰিব পাৰে আৰু সিফালে বেগ পিষ্টিত আছে মই দেখাই আছোঁ ঠিক আছে এতিয়া সংকল্প একত যদি আপোনাৰ চাওক ইয়াতে মই যদি কওঁ যদি আপোনালোকৰ বিধৱা মানুহ কোনোবাই চাই আছে বা বিধৱা মানুহ আছে তেওঁৰ স্বামী নাই তেনেহ'লে আপোনালোকে এই সংকল্প পত্ৰখন নিলিখিলেও হয় ঠিক আছে ইয়াতে আপোনালোকে লিখিব নালাগে ঠিক আছে তাৰপাছত মই এতিয়া দেখাওঁ আপোনালোকক এইখন আপোনালোকে জাষ্ট চাওক এইখনত নিলিখিলেও আপোনালোকে ইংলিছখনত ফিল আপ কৰক ঠিক আছে যিহেতু এইটো ছফ্টৱেৰত আপলোড হ'ব গতিকে ইংলিছত লিখাটো বেছি ভাল হয় ঠিক আছে তাৰপাছত চাওক ইয়াতে সংকল্প পত্ৰ একত আপোনালোকে কি লিখিব লাগিব আপোনালোকৰ নামটো দিব ইয়াতে যোনগৰাকী বাইদেৱে লিখিছে এইগৰাকীৰ নামটো দিব আৰু এইফালে দিব আপোনাৰ স্বামীৰ নাম ঠিক আছে স্বামীৰ নাম লিখিব আৰু ইয়াতে বয়সটো লিখিব তাৰপাছত আপোনালোকৰ গোটটোৰ নাম লিখিব আৰু ইয়াতে এম আই এছ ক'ডটো দি দিব ঠিক আছে তাৰ তলত আপোনালোকৰ আহিব ইয়াতে আপোনালোকৰ ছিগনেচাৰ ঠিক আছে এইখন যেনেধৰণে ফিল আপ কৰিব ছেইম এইখনো একে একেবাৰে সহজ সংকল্প পত্ৰটো সেইখনো ছেম আপোনালোকে এনেধৰণে ফিল আপ কৰিব লাগিব ঠিক আছে আৰু বহুতৰে এটা কমেণ্ট আহিছে যে এইখন মই ইংলিছত ফিল আপ কৰি দিলোঁ কিছুমানে কি কৰিছে অসমীয়াটো মই ফিল আপ কৰি দিলোঁ এইখন ধৰি লওক আপুনি অসমীয়াতে ফিল আপ কৰি দিলে ইংলিছতো ফিল আপ কৰিলোঁ কিয় প্ৰব্লেম হ'ব নেকি চাওক এইটো কোনো ধৰণৰ প্ৰব্লেম নহয় যদি আপুনি ইংলিছতো কৰিছে অসমীয়াটো কৰিছে কোনো প্ৰব্লেম নাই যদি এখনো কৰা নাই তেনেহ'লেহে প্ৰব্লেম হ'ব যদি আপুনি ধৰি লওক সংকল্প পত্ৰ একত আপুনি ইংলিছতে লিখি দিলে তথাপি একো প্ৰব্লেম নহয় ঠিক আছে আৰু আজি আপোনালোকক বহুতৰে মানে কমেণ্ট আছিলে যে কেনেধৰণে ফিল আপ কৰে কি ক'ত কি লিখিম এইখিনিৰ কাৰণে বহুতৰ কমেণ্ট আছিলে মই আগতে ফিল আপ নকৰাকৈ দেখাইছিলোঁ গতিকে আজি ভাবিলোঁ যে ফিল আপ কৰি কিনে এইখন দেখাই দিম ঠিক আছে মোৰ তাত আৰু কেইখনমান ফৰ্ম আছে মই এইবিলাক ফিল আপ কৰিয়ে আছোঁ জাষ্ট আপোনালোকক মই এইখন দেখাবলৈহে আপোনালোকক কি কৰিলোঁ ভিডিঅ'টো বনালোঁ ঠিক আছে আৰু ইয়াতে আপোনালোকে জানেই ধুনীয়াকৈ এইটো চাইজত আপোনালোকে ধুনীয়াকৈ ফটো দুখন ইয়াতে কি কৰিব লগাই দিব ঠিক আছে এটা ফটো দুখন লগাই দিব আৰু তাৰ বাহিৰে আৰু বেলেগ একো কৰিব নালাগে সেইখিনিয়ে ফিল আপ কৰা তাৰ বাহিৰে খালী আপোনালোকে বিজনেছ প্লেন আপোনালোকে ৰেডি কৰিব লাগিব এইবিলাক বিজনেছ প্লেন মোৰ তাত আছে মই পিছত আপোনালোকক আকৌ বিজনেছ প্লেনৰ ষ্টেপ বাই ষ্টেপ দেখাই যাম আজি ভিডিঅ'টো এইখিনিয়ে দেখালোঁ যদি ভিডিঅ'টো ভাল পাইছে সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে ধুনীয়াকৈ ফৰ্মখন ফিল আপ কৰিব পাৰে